ইমান দূৰত নে হে ইমান দূৰত কিবা খং উঠিব জললৈকে গটাই দে বেলি গৈ পশ্চিম পালেগৈ ব'লা সখী ঘৰলৈ যাওঁ নহলে আই গালি পাৰিব ঐ দিতি গালি পাৰি আছে কিবা খং উঠিলে জললৈকে জললৈকে দি দিম আই তুমি মোক সঁচাকৈ জললৈকে দি দিবা নেকি তাই নাম দিতি হয় আই কি সুন্দৰ নাম কিবা সপোন দেখিলা নেকি বিস্ময়জনক সপোন প্ৰভু ঈশ্বৰ বিস্ময়জনক আপোনাৰ হবৰ দৰে গোসাঁই ন্যায় দেখা সেই একেইটি সপোনে মোৰ অন্তৰ জোকাৰি গৈছে কি অত দিনে দিতিক মোলৈ দিম বুলি কৈ যাওঁ ৰাতিটোৰ ভিতৰতে গৈ গোটেই মহ মাৰি খত্তখনকে মেৰাই ধৰি জল দেৱতাই মহিমা প্ৰকাশ কৰিছে যেতিয়া আমি ইয়াৰ পৰা অতি সোনকালে পলাই যোৱাটোৱে মংগল হ'ব লৰাই পানী পেলালে বৰে পিছলেই আমি সেই কালি পৰহিলৈকে মধুপুৰ সত্ৰৰে সেৱকী আছিল নতুন ঠাইখনৰ নাম চলিহা বাৰেঘৰ সত্ৰ নামেৰে জনাজাত হ'ব আমি আপোনাতে দেখি থাকিছে আমাৰ গুৰু লগাটো বৈয়ামতে আছে মই জল কোঁৱৰ জলৰে দেৱতা গোসাঁইৰে জীয়ৰী তুমি মৈত্যৰে জিলিকা তোমাৰে প্ৰতিছবিয়ে কৰিছে আমনি আমি এই জোঙাকেইটা নদীতে উঠাই দিব শুৱতী নদীৰ মাজত হয় প্ৰভু এটা সোণৰ আৰু এটা ৰূপৰ চুঙা জকমককৈ জিলিকি আছে নাওটো বন্ধা নিমিত্তে তামোল পাণটো ধোৱা নিমিত্তে ঠাইটো আম ৰাখিছে পাণ ধোৱা ঘাট এইবাৰ মই ভুমুক ফুটি মই এনে ভয়ানক ৰূপে মেৰিয়াই ধৰিম নহয় যে দিতিক মোলৈ দিবই লাগিব আজিৰ পৰা সমাজে তোমাক জানিব নৰোত্তম নামেৰে নৰকন্যাৰ বিবাহ জল দেৱতাৰ লগত তই ক'ৰবাত দেখিছ নে তই কেতিয়াবা ক'ৰবাত শুনিছ তুমি প্ৰলয়ংকাৰী তুমি সংহাৰী তুমি প্ৰাণী কুলৰ জীৱন ধাৰিণী যেতিয়াই তোমাৰ জলৰ অৰ্থত দ্বিতীয়ে ভৰি দিব তেতিয়াই দিদিয়ে দেৱত্ব পাব মাহীদেউ এই যে তামোলটো আমাৰ জলদেশত নাৰিকলটো সমান ইমান ডাঙৰ আৰু এই পাণখিলা যে আমাৰ জলদেশত দলাখনৰ ইমান ডাঙৰ মনত ৰাখিবা স্বৰূপে দি অহা সেই আমৰ পুলিটো যতনাই ডাঙৰ দীঘল কৰিবা ইমান দিনলৈ সেই আম পুলিটো জীয়াই থাকিব তুমি জানিবা তোমাৰ মৰমৰ আইটিও ইমান দিনলৈ জীয়াই থাকিব আজিৰ পৰা এই আম পুলিটো আইটিয়াম নামে খ্যাত হ'ব মেৰ বিলৰ উপকথা জল কোঁৱৰ দেৱতা মেৰ
দেৱতাৰ স্থাপিত শ্ৰী শ্ৰী চলিহা বাৰেহৰ সত্ৰ আজিও জিলিকি আছে চাচনিৰ বক্ষ সেউজীয়া মেৰ বিল অসম দেশত